Hello friends and welcome back to my channel apnalu hokoluke mor ei channel tu le punor bar shagotom janaisu bohut dinor murot aji bhabisu apnalukor majole eta blog agborhao jehetu aji hoise amar cotton university cultural night মানে এটো হইছে আমাৰ মানে মেইন ফাংচন বুলি আপোনালোকে ক'ব পাৰে আমাৰ যেহেতু ভার্সিটি উইক চলি আছিল আৰু ভার্সিটি উইকৰ হেহত আজি আমাৰ হবলে গৈ আছে কটন ইউনিভার্সিটিৰ কালচাৰেল নাইট গতিকে কালচাৰেল নাইটত ন আমাৰ কটন নট মানে কেনেকে পালন কৰা হয় কি কি মানে হ'ব বহুত ভাল লাগিব গৈ পেলাই বহুত আপোনালোকে এনজয় কৰিব আৰু মই একদিন আপোনালোকৰ মাজলে ভিডিও আগবঢ়াব পৰা নাছিলোঁ কাৰণ মোৰ পৰীক্ষা চলি আছিল কিন্তু এতিয়া মই আপোনালোকৰ মাজলে ভিডিও আগবঢ়াই থাকিম ইউনিভার্সিটিৰ আপোনালোকৰ এডমিশ্যন ৰিলেটেডে হওক কলেজবিলাকৰ এডমিশ্যন ৰিলেটেড বা আপোনালোকৰ চাকৰি জব ভেকেন্সিৰ ভিডিও আৰু বহুত কিবা কিবি ব্লগছ ডান্স কভাৰ সকলোখিনি আপোনালোকৰ মাজলে মই আগবঢ়াই যাম আৰু এতিয়া মই সোনকালে সোনকালে ৰেডি হৈ লওঁ যাব লাগে ইউনিভার্সিটি আৰু গোটেই কালচাৰেল নাইটটো কেনেকৈ পালন কৰে কোন কোন আৰ্টিষ্ট বা কেনেকুৱাকৈ কি হৈছে গোটেইখিনি আপোনালোকক দেখুৱাই যাম চাই থাকিব আৰু মই আহি পাই গ'লোঁ আমাৰ অডিটৰিয়ামত আৰু কটনৰ অডিটৰিয়াম আৰু ইয়াতে আমাৰ অকল ইউনিভাৰ্চিটি ষ্টুডেণ্টকে সোমাব দিছে আমাৰ আই কাৰ্ড চেক কৰিছে বেলেগক সোমাব দিয়া নাই আৰু বৌলক ভিতৰত যাওঁ ভিতৰত কি প্ৰগ্ৰেম হৈ আছে সকলোখিনি আপোনালোকক দেখুৱাম আৰু এইটোৱে হৈছে কটন ইউনিভাৰ্চিটিৰ অডিটৰিয়াম যিটো হৈছে গোটেইটো এচি এয়াৰ কণ্ডিশ্যন আৰু দেখুৱাই চাঞ্চাই থাকিব